এনডিপিৰ সকলো ফেডৰ লগত যিটো শান্তি আলোচনা যিটো হৈ আছে আৰু শান্তি চুক্তি হ'বলৈ যিটো গৈ আছে, সকলো ৰাইজক বিনম্ৰ অনুৰোধ, ইয়াত কোনো বিভ্ৰান্ত হোৱাৰ কোনো কাৰণ নাই। আৰু ইতিমধ্যে বিভিন্ন দিশত বিভিন্ন ক্ষেত্ৰত স্পষ্ট কৰি দিয়া হৈছে BTC কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এই শান্তি চুক্তিত একো কৰা নহয়। এখনো গাঁও BTC-ত আৰু নতুনকৈ সংযোজন নহয়। আমিও দেখিছোঁ মিডিয়াৰ মাজেদি কিছুমান দল সংগঠন ব্যক্তিবিলাকে এইটো এটা শংকা প্ৰকাশ কৰিছে। ইয়াত শংকা হ'বলৈ একো নাই। দীৰ্ঘদিন ধৰি NDP সংগঠনে হাতত অস্ত্ৰ তুলি লৈ যিটো এটা সংগ্ৰাম তথা যিটো পৰিস্থিতি আমাৰ সমাজত আমাৰ মাজত যিটো হৈছিল, এইটো আজি সমাপ্ত ঘটিবলৈ গৈ আছে। একেবাৰে স্থায়ী শান্তি প্ৰতিষ্ঠাৰ কাৰণে সকলো জাতি, ৰাইজ, ব্যক্তি আমি সকলোৱে বিচাৰিছিলোঁ আৰু এইটো আজি হ'বলৈ গৈ আছে। আমি সকলোৱে সেইটো কামনা কৰিব লাগে আৰু আমি সকলোৱে এইটো আদৰণি জনালে আমাৰ সমাজৰ ভৱিষ্যত মংগল। কোনো UTCৰ প্ৰশ্নই অহা নাই, এইটো BTCয়ে হয়। সাংবিধানে কোনো সংশোধন নাই, BTCয়ে থাকিব। অৰ্থনৈতিক উন্নয়ন আৰু BTC প্ৰশাসন শাসন কৰাৰ পিছত হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই 15 বছৰ শাসন কৰাৰ পিছত অভিজ্ঞতাৰ মাজেদি যিটো কিছু যিটো মডিফিকেশ্যনৰ যিটো প্ৰয়োজন, যিবোৰ কথা সময়ে সময়ে BTC প্ৰশাসনে কৈ আহিছিল, এইখিনি আৰু কিছু আমাৰ আন্তঃগাঁথনি উন্নয়নৰ কথা ইয়াত আহিব, যিটো সকলো ব্যক্তি জাতি শ্ৰেণীৰ কাৰণে সেইটো প্ৰয়োজন তথা উন্নয়নৰ কাৰণে যিটো আমাৰ ভালৰ কাৰণে হ'ব। ইয়াত কোনো বেলেগ সংবিধান সংশোধনৰ কথা নাই, নতুনকৈ BTC-ত গাঁও অন্তৰ্ভুক্তৰ কথা নাই, নামাকৰণ একো সাল সলনি নহয়, বদলে টেৰিটৰিয়েল কাউন্সিল। এইটো ক্ৰেডিট ডিছক্ৰেডিটৰ কথা নহয়, চৰকাৰে আপ্ৰাণ চেষ্টা চলাইছে আৰু NDP-ৰ ফালৰ পৰাও এইটো সঁহাৰি জনাইছে আৰু ৰাইজেও সেইটো বিচাৰিছে। জনজাতিকৰণৰ কামো চলি আছে, 6 জনগোষ্ঠীৰ জনজাতিকৰণ ইয়াৰ কাম চলি আছে, সকলোৱে ৰাইজে জানে, দল সংগঠনে জানে। আৰু সমস্যাটো আমি এটা এটা সমাধান কৰিব লাগিব। আৰু আজি যিটো চৰকাৰ হিচাপে যিটো দায়িত্ব যিটো গ্ৰহণ কৰিছে, সকলো সমস্যা সমাধান কাৰণে চৰকাৰে প্ৰস্তুত আৰু এটা এটা সকলো সমস্যা সমাধান কৰি যোৱা হ'ব।